এভৰিৱান মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে সোমবাৰ আৰু এতিয়া মই শিৱ মন্দিৰত আহি আছোঁ। তো দোকানবোৰ ভালকৈ খোলাই নাই যিহেতু এতিয়া 9টাহে বাজিছে। শিৱ মন্দিৰত আহি আছোঁ এতিয়া। কিনে পাইছোঁহি আৰু এতিয়া শিৱ মন্দিৰ। লগত একো লৈ অহা নাই যিহেতু দোকানত চব বস্তু পায়, গতিকে দোকানৰ পৰাই কিনি ল'ম আৰু বন্তি পালোহি এতিয়া শিৱ মন্দিৰ। বন্তিখিনি লৈ লওঁ, তাৰপিছত যাম ভিতৰলৈ। বন্তি ল'লোঁ। এতিয়া বন্তি লৈ মন্দিৰৰ ভিতৰলৈ আহি গ'লোঁ। এতিয়া বন্তি জ্বলাই সেৱা কৰি আহোঁ। মানুহ কম কাৰণ এতিয়া 9টা বাজিছেহে যে, অলপ দেৰিকৈ আহে আৰু মানুহ ভিৰ হয় তেতিয়া। মোৰ যে এইকেইটা কুৰ্তি দেখিছে যে, আগৰ দিনাখন শনিবাৰ দিনাখন যোনটো পিন্ধি গৈছিলোঁ ক'লা কুৰ্তি, সেইটো আৰু আজি পিন্ধাটো আৰু এটা ব্লু, সেই 3টা কম্ব পেকত আছিলে যে, অনলাইনৰ পৰা লৈছিলোঁ, মিছ'ৰ পৰা। তো বহুত কমফৰ্টেবল হয়, কটনৰ হয় যিহেতু পিন্ধাত কমফৰ্টেবল হয়, আৰু ফ্ৰক চুইদাৰ টাইপৰ যিহেতু মানে মেটাৰনিটি কুৰ্তি হয় যিহেতু ভাল পিন্ধিবলৈ। এতিয়া পিন্ধিলে নহয় মানে শকত দেখে। ফ্ৰক চুইদাৰ টাইপৰ কুৰ্তিবিলাক পিন্ধিলে মানুহক যেনিবা এনেও শকত দেখে। আৰু আপোনালোকে জনাবচোন মই শকত হৈছোঁ নে ক্ষীণ হৈছোঁ বাৰু। সদায় মই আইনাত চাই থাকোঁ, মই শকত হৈছোঁ নেকি মানে শকতটো মই বিৰাট বেয়া পাওঁ মানে শকত হ'লে। তো মোৰ নিজকে মানে শকত হৈছোঁ নে ক্ষীণাইছোঁ, কেতিয়াবা যদি লাগে শকত হৈছোঁ, কেতিয়াবা লাগে ক্ষীণাইছোঁ, মানে আইনাত চাই আপোনালোকে জনাবচোন দেই মই শকত হৈছোঁ নে ক্ষীণাইছোঁ। তো এই কুৰ্তিকেইটা যে বহুত কমফৰ্টেবল, তো সেইকাৰণে এইকেইটাই এতিয়া বৰ্তমান সময়ত পিন্ধি আছোঁ। আৰু পিন্ধি ভাল লাগে, কিন্তু শকত দেখে অকণমান। কিন্তু মুখত ধৰিব পাৰি মানুহৰ শকত হ'লে বা ক্ষীণ হ'লে, সেইকাৰণে মই সদায় চাই থাকোঁ আইনাত। কিন্তু কনফিউজ, নিজেতো ধৰিব নোৱাৰি ন, সদায় নিজৰ চেহেৰাটো নিজে চাই থকা যায় যিহেতু, সেইকাৰণে আপোনালোকে জনাব মই শকত হৈছোঁ নে ক্ষীণাইছোঁ দেই। আৰু তাৰপিছত প্ৰতি সোমবাৰে যে মন্দিৰত আহোঁৱে, তো আজিও সেই মন্দিৰত সেইকাৰণে ৰাতিপুৱাতে আহি গ'লোঁ। বেলেগ দিনাখন আকৌ বাকী সোমবাৰকেইটাত কি হয়, ৰাতিপুৱা বৰষুণ পৰি থাকে কাৰণে আহোঁতে 11টামানে বাজে। আজিও বাৰু বৰষুণ পৰিছিল, সদায়তো ৰাতি বৰষুণ পৰে, ৰাতিপুৱাও পৰি থাকে, কিন্তু অকণমান বৰষুণ এৰাৰ লগতে 9টা বজাত মই আহি গ'লোঁ। আৰু মানে ভাবিছোঁ একেবাৰে মানে আজি সোনকালে উঠিলোঁ যে, গা পা ধুলোৱে, সেইকাৰণে ভাবিছোঁ মন্দিৰৰ পৰা আহি কামটো আজৰিয়ে কৰি থৈ দিওঁ আৰু, নহ'লে আকৌ তিনিবাৰ গা ধুব লাগে। কাৰণ আজি মই এতিয়ালৈকে 2বাৰ গা ধুলোঁ, মানে লেট্ৰিন গৈ পেলাই পেটটো অলপ বেয়া লাগি আছিল তেনেকুৱা, সেইকাৰণে 2বাৰ গা ধুলোঁ। এবাৰ গা ধুই আহি ভাবিলোঁ অলপ দেৰিকৈ মন্দিৰত যাম, কাৰণ একেবাৰে সোনকালে মন্দিৰত গ'লেওতো মন্দিৰ নুখুলিবই চাগে সেনেকৈ। তাৰপিছত আকৌ এবাৰ যিহেতু পিছত লেট্ৰিন লাগিলে, সেইকাৰণে ভাবিলোঁ নাই একেবাৰে এবাৰ গা ধুইছোঁ যিহেতু মন্দিৰৰ কামটো একেবাৰে শেষ কৰিয়ে আহোঁ। মানে ঘৰত ফাৰ্ষ্টতে বন্তি জ্বলালোঁ, জ্বলাই মেলি সেয়া মন্দিৰৰ পৰা এতিয়া ঘূৰি আহি আছোঁ। প্ৰতি সোমবাৰে আহোঁৱে যিহেতু, পিছত দেখাম আপোনালোকক মন্দিৰৰ ভিতৰখন দেই। এতিয়া মন্দিৰৰ পৰা বন্তি জ্বলাই ঘৰলৈ ঘূৰি আহি আছোঁ। মন্দিৰৰ ভিতৰখন দেখুওৱা নহ'ল যেনিবা, বন্তি জ্বলোৱাত ব্যস্ত থাকিলোঁ যে, সেইকাৰণে বেলেগ এদিন দেখাম বাৰু। তো আজিৰ ভিডিঅ'টো ইমান সামৰণি মাৰিছোঁ। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব দেই। বাই বাই।